5 মিনিট আগৰ লৈকে ইয়াতে ঢেৰ ৰোদি আছিল আৰু এতিয়া সাগতৰ একেবাৰে বৰখন হেল্লো এভৰিওৱান জানজা কন্যাতা ভিডিঅলৈ স্বাগতম জনালো আজি আপোনালোকলৈ লৈ আহিছোঁ হোচিমিন চিটি বেট নামৰ ছেকেণ্ড পাৰ্টটো আশা কৰোঁ আপোনালোকে আমি প্ৰায় 5 বজাত ৰাতিপুৱা ৰুম আহি পাইছিলোঁগৈ আৰু তাৰপিছত অকণমান ফ্ৰেছ কৰি এতিয়া আমি আহিছোঁ ব্ৰেকফাষ্ট কৰিবলৈ আৰু ব্ৰেকফাষ্টত যে ইমানবোৰ অপশ্যন আছিলে আৰু বহুত বস্তু নতুন আছিলে আগতে সেইবোৰ ইনগ্ৰিডিয়েণ্ট দেখা নাছিলোঁ ব্ৰেকফাষ্টত কি খাওঁ কি নাখাওঁ একেবাৰে কনফিউজ হৈ গৈছিলোঁ চাই থাককচোন ইয়াত কি কি আছিলে আৰু এয়া ব্ৰেকফাষ্ট প্লেট ৰেডি কৰি ল'লোঁ সঁচাকৈ খাবলৈ বহুত টেষ্টি আছিলে এতিয়া যে ভিডিঅ' এডিট কৰি থাকোঁতে আকৌ খাবলৈ মন গৈছে আৰু চাওকচোন আমাৰ হোটেলৰ ৰেষ্টুৰেণ্ট এৰিয়াৰ পৰা ইমান ধুনীয়া ভিউ দেখিবলৈ পোৱা গৈছিলে আৰু এয়া বাকী মেম্বাৰবোৰ একেলগে ব্ৰেকফাষ্ট কৰি আছে অকণমান পিছত এতিয়া আমি ফুৰিবলৈ ওলাই যাম তাকে আমি ডিছকাছ কৰি আছিলোঁ আৰু এয়া আমি ফুৰিব যাবলৈ একেবাৰে ৰেডি হৈ গ'লোঁ আৰু এয়া হোটেলৰ বাহিৰত আমাৰ এনেকৈ কালাৰফুল ষ্টিকি ৰাইচ বিক্ৰী কৰি আছিলে আৰু এতিয়া আমি গৈ আছোঁ মানি এক্সচেঞ্জ কৰিবলৈ যিহেতু ইণ্ডিয়ান ৰুপিজ আমাৰ ইয়াতে নচলে সেইটোৰ বাবে আমি ইয়াতে এতিয়া মানি এক্সচেঞ্জ কৰি লওঁ আহকচোন কিমান কি এক্সচেঞ্জ কৰি পইচা পাওঁ চাওঁ আৰু এয়া মানি এক্সচেঞ্জ হৈ গ'ল মই 5000 চেঞ্জ কৰি পাইছিলোঁ 12 লাখ টং আৰু চাওকচোন লাখপতি হোৱাৰ ফুড যিহেতু আমি একেবাৰে নতুন ইয়াত আৰু ক'ত কি আছে আমাৰ একো আইডিয়া নাই সেইটো বাবে ভাবিলোঁ আমি প্ৰথমতে খোজকাঢ়ি অকণমান এক্সপ্ল'ৰ কৰিলোঁ আৰু তাৰপিছত ডিচাইড কৰিম ক'ত যাব লাগে আহকচোন আমি একেলগে হো চি মিন চিটিখন চাওঁ
আৰু এয়া আমি অপেৰা হাউচ আহি পালোঁ। চাওকচোন ইমান ধুনীয়া দেখিবলৈ। আৰু ইয়াতে এনেকৈ প্ৰি ৱেডিং শ্বুট চলি আছিলে। ইয়াত যে অকণমান জেগা এৰি এৰি এনেকৈ শ্বুটবোৰ হৈ থাকে দেখিবলৈ বিৰাটেই ভাল লাগে। সেইদিনাখনো আমি আৰু কি কি কৰিলোঁ নেক্সট ব্লগত দেখিবলৈ পাব। ষ্টে টিউন। আৰু এতিয়ালৈকে যদি ফাৰ্ষ্ট পাৰ্টটো চোৱা নাই ডিছক্ৰিপশ্যনত লিংক দি দিম, চাই ল'ব। থেংক ইউ।